আচলতে ডেট নাম ৰিক্ৰুইটমেণ্ট যিটো টেষ্ট পতা হৈছিল তাতে এখন কমন পেপাৰ আহিছিল তাতে আমি সকলোৱে পৰীক্ষাত বহিছিলোঁ আৰু আৰু তাতে মানে হিন্দী পদৰ কাৰণে মানে কি কৰিছিল বিজ্ঞাপন উলিয়াইছিল হিন্দীয়ে হওক বা সংস্কৃতে হওক বা মেথছেই হওক তেনেকৈ এক্সট্ৰাকৈ উলিয়াইছিল কিন্তু তাতে আমাৰ হিন্দীৰ মানে মেজৰৰ শিক্ষাৰ্থীক অলপ অৱহেলা কৰা দেখা গৈছে মানে তো মানে এনেকুৱা হৈছে তাত প্ৰবীণসকলকো সোমাই দিয়া হৈছে প্ৰবীণটো মানে ধৰক আমাৰ বিভিন্ন ষ্ট্ৰীমৰ যেনে ধৰক ছাইন্স আৰ্টছ কমাৰ্চ আৰু বিভিন্ন ষ্ট্ৰীমৰ বিভিন্ন ছাবজেক্টৰ মানুহে মানে প্ৰবীণ পৰীক্ষাটো দিয়ে দি বছৰত এবাৰ পৰীক্ষাটো দিয়ে দি পেলাই মানে ফিফটি পাৰ্চেণ্ট মাৰ্ক লৈ পেলাই তেওঁলোকে তাত এপ্লাই কৰিব পাৰিছে কিন্তু আমি মেজৰখিনিৰ কথা মানে ইয়াতে ইমান এটা বেছি গুৰুত্ব দিয়া নাই আমি তাত মানে অৱহেলিত হৈছোঁ মানে এনেকুৱা হৈছে আমি ধৰক ক্লাছ ফাইভৰ পৰা প্ৰত্যেকে আমি হিন্দী পাইছোঁ এইটো কমন পেপাৰ থাকে আপোনালোকে জানে তো ক্লাছ ফাইভৰ পৰা যেতিয়া পঢ়ি আহিছিলোঁ ক্লাছ এইটত আমাক দিছিল ইলেক্টিভ ছাবজেক্ট হিচাপে চইচ কৰাৰ কাৰণে আৰু যিয়ে ভাবিছিল যে হিন্দীটোক পাৰিম তেওঁলোকে ক্লাছ এইটত হিন্দীটো লৈ লৈছিল আৰু ক্লাছ এইটত যেতিয়া হিন্দীটো লৈছিল লৈ আমি মেট্ৰিক পাছ কৰিছিলোঁ আৰু তাত যেতিয়া আমাৰ মাৰ্কছ ঠিকেই আছিল তেতিয়া আমাক মানে অপশ্যন দিয়া হৈছিল যে আমি হিন্দী ল'ম নে নলওঁ আৰু যিহেতু হিন্দীটোক আমি প্ৰায়ৰিটি দিছিলোঁ ভাল পাইছিলোঁ সেইকাৰণে আমি হাই ছেকেণ্ডাৰীতো হিন্দী ছাবজেক্টটো লৈছিলোঁ আৰু হাই ছেকেণ্ডাৰীত যেতিয়া হিন্দী ছাবজেক্টটো লৈ আমাৰ মাৰ্কটো ঠিকেই আছিল তেতিয়াহে আমি মেজৰত মানে পাইছিলোঁ চিটটো চবেইতো মেজৰত ছিট নাপায় হাই ছেকেণ্ডাৰী আৰু এইচ এছ এল চিত থাকিব লাগিব তাৰপিছতে ডিগ্ৰীটো মানে মেজৰ হিচাপে আমি ল'ব পাৰি আৰু মেজৰ হিচাপে লৈ যেতিয়া আমি মেজৰ কোৱালিফাই কৰিলোঁ বা অনাৰ্ছ আমি ৰাখিলোঁ ৰখাৰ পিছত আমাৰ এম এৰ কাৰণে যেতিয়া আমাৰ পৰীক্ষা হৈছিল তাতো আমাৰ হিন্দীৰ এখন এণ্ট্ৰেন্স পেপাৰ হৈছিল তেজপুৰ ইউনিভাৰ্চিটিত যেতিয়া মানে হিন্দীৰ এখন এণ্ট্ৰেন্স পেপাৰ হৈছিল তেতিয়া আমি সেই পেপাৰখন মানে ক্লিয়াৰ কৰি পেলাইহে আমি হিন্দীত এম এ কৰিব পাৰিছিলোঁ আৰু তাৰপাছত যেতিয়া আমি বি এড কৰিছিলোঁ বি এডতো আমাৰ এখন মেথড পেপাৰ হিন্দী হিচাপে আছিল ত' আমি প্ৰতিটো সময়তে হিন্দীক প্ৰায়ৰিটি হিচাপে দি পেলাই আমি আগবাঢ়িছিলোঁ কিন্তু যেতিয়া টেট কাম ৰিক্ৰুইটমেণ্টত হিন্দীত প'ষ্ট ওলাইছিল আমি ভাবিছিলোঁ যে আমি তাত মানে প্ৰিফাৰেঞ্চটো পাম আৰু এনেকৈ আমি ভাবিছিলোঁ আৰু তথাপিও আমি মানে কি কৰিছিলোঁ যে চৰকাৰক এবাৰ দেখাই দিছিলোঁ এডভাৰ্টাইজটো দিয়াৰ পিছত যে আমি মানে মেমৰেণ্ডাম এটা দিছিলোঁ যাতে আমি মানে পাওঁ আৰু তেখেতসকলেও কৈছিল যে আমি কথাটো আমাক আশ্বাস দিছিল আমি কথাটো চাবি জাৰিছা এতিয়া যিদিনা আমাৰ ৰিজাল্ট ওলাল হিন্দী ডিপাৰ্টমেণ্টৰ যিদিনা আমাৰ ৰিজাল্টটো ওলাল সেইদিনা আমি গম পালোঁ যে আমাৰ মেজৰ আশী শতাংশ মানুহে চাকৰি পোৱা নাই আৰু যিখিনিয়ে পাইছে তেওঁলোকৰ হয়তো ছায়েন্স আছিল কমাৰ্চ আছিল আৰ্টছ আছিল আৰু তেওঁলোকৰ বিভিন্ন চাবজেক্ট থাকিব পাৰে বাট তেওঁলোকে মেজৰ হিচাপে লোৱা নাছিল এতিয়া আমাৰ এই কথাটোত আমি মানে দুখিত হৈছো যে আমি পাব লাগিছিল নে মেজৰ নোহোৱাকে যিকোনো এজন ব্যক্তিয়ে যেতিয়া প্ৰদিনটো পাছ কৰি লৈছিল তেওঁলোকে পাব লাগিছিল উচিত শিক্ষা দিব পাৰিবনে তেওঁলোকে সৰু ল'ৰা ছোৱালীখিনিক যেতিয়া ক্লাছ নাইন টেন মেজৰৰ মানে নাম আহিছে ইয়াতে সেইটোত মানে আমি অলপ দুখিত হৈছো আৰু মানে চৰকাৰক অনুৰোধ কৰিছোঁ আৰু আমাক আমি কি কৰিম মানে আমাৰতো একো অপশ্যন নাই আমিতো হিন্দীতে মানে এপ্লাই কৰিছিলো আমি না চাইন্সত যাব পাৰিম নে কমাৰ্চত পাৰিম নে আৰ্টছত বিভিন্ন নাই নোৱাৰো কিন্তু আমাক এটাই হিন্দী সেইটো প্ৰায়ৰিটি দি আমি আগবাঢ়িছিলোঁ কিন্তু তাৰ পিছতো মানে কি হ'ল আমাৰ ক্ষেত্ৰত মানে অন্যায় হ'ল এতিয়া আমি কি হিচাপত মানে নিজক চিলেক্ট কৰিম মানে আমি কেনেকে মানে আমি এতিয়া আগলৈ চৰকাৰক এটাই মানে মই অনুৰোধ কৰিছো যে আমাৰ দায়িত্বটো মোক আৰু আমি কি কৰিম আমাক অপশ্যন দেখাওক আমাৰ কৰিব লগা মানে আমি কি আমি একো মানে পোৱা দিহে পোৱা নাই আমি মানে এটা আইডিয়া লৈ পেলাই আগবাঢ়িছিলোঁ জীৱনত যে আমি হিন্দী শিক্ষয়িত্ৰী হ'ম আমি হিন্দী শিক্ষয়িত্ৰী হ'ম বুলিও আমি আগবাঢ়িছিলোঁ আৰু তেওঁলোকে আমাৰ লগত এডভাৰটাইজমেণ্ট দি পেলাই যিটো কৰিলে এতিয়া আমি কোনফালে যাম তেওঁলোকেহে আমাক দিব লাগিব এতিয়া আইডিয়া আমি কেনেকৈ ক'ত যাম প্ৰথমে আমাৰ সন্মানীয় সাংবাদিক সকলক ধন্যবাদ জনাইছোঁ এতিয়া আমাৰ কথাটো হ'ল যে আপোনালোকে জানেই কিছুদিন আগতে কেট কাম ৰিকুইটমেণ্টৰ গ্ৰেজুৱেট টিচাৰ হিন্দীৰ ৰিজাল্ট দিছে তো আমি তাতে দেখা পাইছোঁ আমাৰ হিন্দীৰ মেইন ষ্ট্ৰীমৰ ষ্টুডেণ্টবোৰৰ লগত প্ৰাৰ্থীবোৰৰ লগত অন্যায় কৰা হৈছে য'ত অন্যায়সমূহ এনেকুৱা ধৰণৰ যে আমি তিনি বছৰ মেজৰ লৈ গ্ৰেজুৱেশ্যনত হিন্দী মেজৰ লৈ গ্ৰেজুৱেশ্যন কমপ্লিট কৰিছোঁ ইউনিভাৰ্চিটিৰ আণ্ডাৰত ইউনিভাৰ্চিটিত আৰু যিটো প্ৰবীণক আমাৰ লগত ইক'বেলেণ্ট কৰা হৈছে সেই প্ৰবীণ এটা সংস্থাৰ দ্বাৰা দিয়া এটা ডিপ্ল'মা এক বছৰৰ ডিপ্ল'মা এক বছৰৰ ডিপ্ল'মা এটাক আমাৰ তিনি বছৰৰ মেজৰ কোৰ্চৰ লগত ইক' বেলেণ্ট কৰা হৈছে সেইটো আমাৰ লগত এটা অন্যায় কৰা হৈছে আৰু তাৰপিছত আৰু এটা আপোনালোকক এডভাৰটাইজমেণ্ট দেখুৱাব